হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু মাই ইউটিউব চেনেল। মই আজি আপোনালোকক এটা অতি গুৰুত্বপূৰ্ণ খবৰ দিবলৈ লৈছোঁ। খবৰটো হৈছে অসমত ছাত্ৰ ছাত্ৰীসকলৰ বাবে এটা অতি ভাল খবৰ। অসমৰ মুখ্যমন্ত্ৰী মাননীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ডাঙৰীয়াই ইতিমধ্যে ঘোষণা কৰিছে যে হায়াৰ ছেকেণ্ডেৰী আৰু ডিগ্ৰী পঢ়ি থকা ছাত্ৰ ছাত্ৰীসকলে কিতাপ কিনাৰ বাবদ 1450 টকাকৈ লাভ কৰিব, অকল কিতাপ কিনিবৰ বাবেহে। অসমৰ হোষ্টেলত থকা ছাত্ৰ ছাত্ৰীক 7158 টকাকৈ লাভ কৰিব। আৰু এই অহা বছৰৰ পৰা এই হোষ্টেলত থকা ছাত্ৰ ছাত্ৰীসকলে 10,000 টকাকৈ লাভ কৰিব। পষ্ট গ্ৰেজুৱেটত পঢ়ি থকা ছোৱালীবিলাকে যিবিলাকে হোষ্টেলত নাথাকে তেওঁলোকে 1 বছৰৰ বাবে 10,000 টকাকৈ পাব। অৰ্থাৎ 1 বছৰত 12 মাহ আৰু 10 মাহ স্কুল খোলা থাকে, গতিকে মাহেকত 1,000 টকাকৈ গাড়ী ভাড়াৰ বাবদ লাভ কৰিব। অৰ্থাৎ বছৰত 10,000 টকাকৈ পাব। বেংকৰ পৰা ঋণ লৈ পৰা ছাত্ৰীসকলে পাব 50,000 টকা। ঠিক সেইদৰে মাইনৰিটি ছাত্ৰীসকলৰ বাবে এটা অতি ভাল খবৰ। মাইনৰিটি স্কলাৰশ্বিপ পোৱাৰ উপৰিও ছাত্ৰীসকলে যিবিলাক হায়াৰ ছেকেণ্ডেৰী পঢ়ি আছে তেওঁলোকে পাব 2,000 টকাকৈ স্কলাৰশ্বিপ, আৰু যিবিলাকে ডিগ্ৰী পঢ়ি আছে মাইনৰিটি স্কলাৰশ্বিপৰ উপৰিও 4,000 টকাকৈ পাব। যিবিলাকে মাষ্টাৰ ডিগ্ৰী পঢ়ি আছে মাইনৰিটি স্কলাৰশ্বিপৰ উপৰিও 4,000 টকাকৈ লাভ কৰিব। গতিকে মোৰ এই ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু এনেকুৱা ধৰণৰ ভিডিঅ' পাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু যাতে ভিডিঅ'টো আপোনালোকে ন'টিফিকেশ্যনটো লগালগ পায় সেইকাৰণে মোৰ চেনেলৰ কাষতে থকা বেল আইকনটো টিপি দিব। ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ। গতিকে আপোনালোকে অসমৰ মুখ্যমন্ত্ৰী মাননীয় হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কোৱা কথাখিনি আপোনালোকক শুনাব বিচাৰিছোঁ। গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ আপোনালোকে শেষলৈকে চাব। ছাত্ৰ ছাত্ৰীৰ বাবে বৃহৎ ঘোষণা চৰকাৰৰ উচ্চতৰ আজি সেই আঁচনিখনৰ অধীনত অসমৰ 3,41,663 গৰাকী ছাত্ৰ ছাত্ৰী আমি 1450 টকাকৈ বেংক একাউণ্টত মুকলি কৰি দিবলৈ সিদ্ধান্ত লৈছোঁ। 16,763 গৰাকী ছাত্ৰ ছাত্ৰী আজি আমি 11,99,00,000 টকা ইয়াৰ এই অনুষ্ঠানৰ লগে লগে আমি মুকলি কৰি দিব খুজিছোঁ। প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰীয়ে 7,158 টকাকৈ পাব। শিক্ষামন্ত্ৰী ডাঙৰীয়াক অনুৰোধ কৰি অহাবাৰ এই পুঁজি 10,000 টকালৈকে যাতে বিক্ৰী কৰে। যাতে তেওঁলোকে দেউতাক মাকৰ পৰা কলেজত অহা যোৱা খৰচ দিব নালাগে। অহাবাৰৰ পৰা মই শিক্ষামন্ত্ৰীক আহ্বান জনাম যে ডিগ্ৰী পঢ়া ছোৱালীসকলকো 10,000 টকাকৈ আৰম্ভ কৰক, আৰু এই পুঁজিটো আমি মাহত দিব পাৰোঁ নেকি তাৰ বাবে এটা চিন্তা আৰম্ভ কৰিব লাগে। নহ'লে 10,000 টকাটো একেলগে পোৱাৰ পিছত বেলেগ কামতে খৰচ হৈ যাব। বেংকৰ পৰা লোন আজি আমি অসমৰ সংখ্যালঘু সম্প্ৰদায়ৰ ছাত্ৰীসকলক আমি ভাৰত চৰকাৰে দি অহা মাইনৰিটি স্কলাৰশ্বিপৰ উপৰিও আমি আৰু এটা স্কলাৰশ্বিপ দিব খুজিছোঁ। যিসকলে হায়াৰ ছেকেণ্ডেৰী পঢ়ি আছে তেওঁলোকক 2,000 টকাকৈ, যিসকলে ডিগ্ৰী পঢ়ি আছে তেওঁলোকক 4,000 টকাকৈ, আৰু যিসকলে পষ্ট গ্ৰেজুৱেট পঢ়ি আছে তেওঁলোকক 4,000 টকাকৈ। আজি আমি এটা টেবলেটছ দিম যাতে ছাত্ৰ ছাত্ৰীসকলৰ ডিটেইল ডিবিটি
এটেণ্ডেন্স শিক্ষকসকলৰ ভিৰ আদি তেওঁলোকে এই টেবলেটটোৰ জৰিয়তে বনাব পাৰে। যিসকলে হায়াৰ ছেকেণ্ডেৰী পঢ়ি আছে তেওঁলোকৰ 2000 টকা চৰকাৰৰ ডাঙৰ খুচুৰা সংখ্যালঘু ছাত্ৰীসকলৰ বাবেও বেংকৰ পৰা লোন লৈ পঢ়া ছাত্ৰ ছাত্ৰীসকলৰ বাবেও সকাহ লাভ কৰিব 50,000 টকাৰ ৰাজ সাহায্য। চৰকাৰৰ ডাঙৰ খুচুৰা সংখ্যালঘু ছাত্ৰীসকলৰ বাবেও